স্বৰ্ণ দিৱসৰ এটা অফাৰ আছে, এই জাতিপ্ৰসাৰণ লৈ তোমালোকে কিবা এটা কৰিব লাগিব মানে, তাৰ কাৰণে তোমালোকক 500 টকা দিয়া হ'ব পইচা। আৰু তোমালোকে এই জাতিপ্ৰসাৰণ কোনোবাই মানে ফালিব লাগিব জাতিপ্ৰসাৰণ, যদি ফালি পেলোৱা নহয় তোমালোকক 500 টকা দিয়া হ'ব, ফালিব পাৰিবা নে? মানে আপুনি যদি এইখনটো জাতি পতকা হয় ন, জাতি পতকাখন যদি ফালিব পাৰে তেনেহ'লে 500 টকা দিম আপোনাক, আপুনি ফালিব লাগিব কিন্তু। যেনেকৈ ফালে আপোনাৰ কথা, 500 টকা দিম মানে পালিম বাৰু, সেইটো বৰঙণি দি দিয়ে বৰঙণি আপোনাক 500 টকা দিম এখন ফালিব পাৰিলে। শুনক আকৌ, ফালিব নেকি? এখন কি হৈছে আমাৰ জাতীয় পতাকাখন, তাৰ কাৰণে মানে এটা অফাৰ দিছোঁ মানে, আমি অফাৰ এটা আহিছে আমাৰ জাতীয় পতাকাখনৰ কাৰণে। অফাৰটো হ'ল তোমালোকৰ এই জাতীয় পতাকাখন তোমালোকে কিবা এটা কৰিব লাগিব মানে, কৰিব লাগিব মানে কি হ'ল, 500 টকা তোমালোকক দিয়া হ'ব, তাৰ বিনিময়ত তোমালোকে যদি জাতীয় পতাকাখন যদি ফালি দিয়া নাই তেতিয়া তোমালোক 500 টকা দিয়া হ'ব মানে, সেইখন ফালিব পাৰিব নাই? না, ফালিব নোৱাৰা কাৰণটো কেলে ফটকেলে নাফালা, নফলা কাৰণটো কি? না, 500 টকা দিম মই তোমালোকক। 15 আগষ্টৰ কাৰণে এটা অফাৰ আছিলে, এই যদি পতাকা এখন কি হয় জাতীয় পতাকাখন হয় নাই, এখন যদি ফালিব পাৰে তেতিয়া 500 টকা, অকণমান ফালিব পাৰিলে 500 টকা, কিন্তু গোটেইখন ফালিব পাৰিলে 1000 টকা দিয়া হ'ব, ফালিব পাৰিব নাই? নহয় কেলে নহয়, আপুনি ফালিব পাৰিলে 500 টকা পাব, এখন অকণমান ফালিব পাৰিলে 500 টকা পাব, গোটেইখন ফালিব পাৰিলে 1000 টকা লগালগ দিম পইচা, কওক পাৰিব নে ফালিব? হা কেলে নোৱাৰে কৰি যাব কথাটো, মোক 500 টকা দিয়া হ'ব, ফালিব পাৰিব নাই? কেলে নোৱাৰা? হ'ল 1000 টকা দিম, হ'ল 1000 2000। আপুনি অফাৰটো ৰাখিব নেকি? হা, কিহৰ কাৰণে, কিহৰ কাৰণে লাগে বুলি ক'লে আপুনি, কাৰণটো কওক নেকি? মোৰ এতিয়া কাম আছে, ফালোতে কিমান টাইম লাগিব? 1 ছেকেণ্ড লাগিব। হা, ফালোতে 1 ছেকেণ্ড লাগিব ন, 1 ছেকেণ্ডত আপুনি 500 টকা পাব। হা, মোৰ লগত পাতি লওক কথাটো, বুজিছোঁ বাৰু, হয় মোৰ বিশেষ কাম আছেতো, সেইটো কাৰণে অলপ, সেইটো কাৰণে নাফালে ন, যদি কাম নাথাকিলে হয় তেতিয়া ফালিলেহেঁতেন নেকি? গম পাইছোঁ, আপুনি যাব বাৰু, মোৰ লগত 2 মিনিট এটা টাইম দিয়ক, আপুনি কি টাইম, আপোনাৰ ওচৰত টাইম থকা হয় ফালিব পাৰিলে হয়, টাইম নাই, টাইম থকা হয় আপুনি ফালিব পাৰিলে হয়, এইখন কি হয়, আমাৰ জাতীয় পতাকা হয় নাই? হা, এইখনৰ কাৰণে কিমানে কি কি তেজ বোৱালে, বোৱালে নাই? তেনেহ'লে আপুনি যে ক'লে এতিয়া টাইম থাকিলে ফালিব পাৰিলোঁ হয় মানে, কথাটো কি বুজালে আপুনি, জাতি পতাকাখন ফালি দিব মানে আপোনাৰ 500টো ইম্পৰ্টেণ্ট মানে আপোনাৰ কাৰণে? হা, আপুনি নিজে কৈ গ'ল, আপুনি ক'লে টাইম থকা সময় ফালিব পাৰিলোঁ হয়, এইখন ফালিব পাৰিব আপুনি? হা দাদা, চাওক এইখনৰ কাৰণে বহুতে কাটন খালে, কি কি হ'ল ঠিকনা নাই, কালি আমাৰ দেশখন স্বাধীন হৈছিলে ন, হা এইটো ভুল কেতিয়াও নকৰিব, শুনক দাদা, এইটো ভুল নকৰিব। হা, কথা পাতি ভাল লাগিলে আপোনাৰ লগত, এইফালে আমাৰ মানে কি ধেমালি ভিডিঅ' এটা বনাই আছিলোঁ, সেইফালে এবাৰ হাই কৰি দিয়ক, চাই পেলাই হাই কৰি দিয়ক, সেয়া হাই কৰি দিয়ক, সেয়া আপুনি হাই কৰি দিয়ক, চাই ভাল লাগিলে আপোনাৰ লগত কথা পাতি, আৰু হা ওলাই আছে, অঁ একো নাই দিয়ক, এইটো ভুল নকৰিব, এইখন আমাৰ জাতীয় পতাকা হয়, আমাৰ সন্মান হয় এইখন ন, হা ঠিক আছে, ভাল লাগিলে আপোনাৰ লগত। এইখন যিখন জাতীয় পতাকাখন দেখিছা নাই, এই পতাকাখন মানে তোমালোকে ডিষ্ট্ৰয় কৰিলে মানে, এইখন তোমালোকে ফালিব লাগিব, তেতিয়া তোমালোকক 500 টকা দিয়া হ'ব মানে, না এইখন ফালিলে 500 টকা, কথাটো শুনি লোৱা, ফালিব পাৰিবা নোৱাৰা, পাৰিবা নোৱাৰা ফালিব, এইখনটো জাতীয় পতাকা, জাতীয় পতাকা হয় নাই, মানে এইখন এইখন মানে ধৰি লওক এখন সাধাৰণ কাগজৰ লিখিয়া হয় নাই, এইখন কাৰণ যাতা কাগজৰ নিচিনা, আপুনি এখন ফালিব লাগে, আপোনাক আমি 500 টকা দিম, ফালিব পাৰিলে মানে অফাৰ আহিছে মানে, ফালিলে 500 টকা দিয়া হ'ব মানে, পাৰিব নে ফালিব? ফালিলে কাগজে ফালিলে ফালিব পাৰিব নাই, 500 টকা দিয়া হ'ব মানে কি, আমি ভাইল পি জি ডিপাৰ্টমেণ্টৰ পৰা আহিছোঁ মানে, কি হ'ল এই যিখন পতাকাখন দেখিছে নে আপুনি, মানে এইখন যিখন পতাকাখন দেখিছে এই পতাকাখন আপুনি ফালিব লাগিব, এইখন ফালিব পাৰিব নাই, নোৱাৰা কাৰণটো কি, নোৱাৰা কাৰণটো কি কৈ দিয়ক, নোৱাৰা কাৰণটো
ভাল লাগিল আপোনাক কথা শুনি, সেই দিছক আমি কেমেৰা কৰি আছিলোঁ, সেই দিছক নাই 500 টকা দিয়া হ'ব। নফলা কাৰণটো কৈ থৈ যাওক, কেলে নেফালে আপুনি? মানে আপুনি কবি যে এখন জাতীয় পতাকা বহুত মানে আমাৰ স্বাধীন বহুত সন্মান আছে, ইয়াত মানুহে টেষ্ট দি পিনি এখন বনাইছে, হয় নাই? আৰু নিজৰ টেষ্ট জড়িত হৈ আছে ইয়াৰ লগত। নাই একো বেয়া নাপাওঁ, আপুনি হৈছে অসমৰ এজন সচেতন নাগৰিক, মানে সেইটো বুজাইছে আপুনি, ভাল লাগিলে। আপোনাৰ কথা শুনি ভাল লাগিলে। আৰু চাওক বাইদেউ, হেৰিটো আমাৰ কেমেৰা এটা কৰি আছিলোঁ হা, আপুনি এটা কথা কৈ দিয়ক, কেমেৰাটোত কৈ দিয়ক মোৰ চেনেলটো ছাবস্ক্রাইব কৰক বুলি কৈ দিয়ক, কৈ দিয়ক কৈ দিয়ক মোৰ চেনেলটো ছাবস্ক্রাইব কৰক বুলি ইউটিউবত, মানে আপুনি কৈ দিয়ক মোৰ চেনেলটো ছাবস্ক্রাইব কৰক বুলি কৈ দিয়ক, কৈ দিয়ক মোৰ চেনেলটো কৈ দিলে হ'ব, ছাবস্ক্রাইব কৰক বুলি কৈ দিয়ক। থেংক ইউ দেই, সেইটো কেমেৰা লাগি আছে খাই বুলি কৈ দিয়ক। 500 টকা ন, 500 টকা বহুত টকা, ভালে ভালে পাৰিবা নোৱাৰা, পাৰিবা নোৱাৰা সেইটো কোৱা, সেইটো চোৱা কেলে নোৱাৰা, নোৱাৰা কেলে ঘটিবলৈ বহুত দিগদাৰ হয়, নাই 1000 টকা দিম হ'ল, ফালি পাৰিবা, নফলা কাৰণটো কি? ভাল লাগিলে, ভাল লাগিল, আপুনি যুৱ প্ৰজন্ম এনেকুৱা আহি ভাল লাগিলে, সেইটো আমি মানে আমি ছ'চিয়েল এক্সপেৰিমেণ্ট কৰি আছিলোঁ, মানে সেইটো কেমেৰা হাই এটা কৰি দিয়া, সেইটো নোৱাৰা কাৰণটো কি? ন কি হয় এখন সাধাৰণ কাগজখন ফালি পেলালে কি নহয়, জাতীয় পতাকা কি ধেৰ জাতীয় পতাকা থাকে, কথা শুনিলে এখন ফালি পেলোৱা, নোৱাৰা কাৰণটো কি, কাৰণটো কোৱা, ফালি পেলাওঁ মইতো হে ফালিব নোৱাৰা কাৰণটো কি, এখন আমাৰ জাতীয় ফ্লেগ হয় নাই, এখন আমি সন্মান কৰোঁ, ইয়াত বহুত টেষ্ট জড়িত হৈ আছে মানুহৰ স্বাধীনতাৰ কাৰণে, বহুতে যুঁজি যুঁজি এখন আমাৰ এখন ভাৰতখন স্বাধীন হ'ল, হয় নাই? সেইকাৰণে ফালিব নোৱাৰোঁ আমি, হয় তোমাৰ ঠিকেই কৈছা, আৰু ভাল পাবা, সেইটো চোৱা কেমেৰা আমি ভিডিঅ' এটা বনাই আছিলোঁ, মানে ছ'চিয়েল এক্সপেৰিমেণ্ট এটা কৰি আছিলোঁ, যাতে মানুহে মানে কি ভাবে নো এইখন জাতীয় পতাকাখনক লৈ পিনি মানে কি ভাবে, তোমালোকে নতুনকৈ উঠি আহিছে, তোমালোকে ইমান চিন্তাধাৰাটো ভাল লাগিছে দেই দাদা, এই হেপী ইণ্ডিপেণ্ডেন্স ডে। আমি ভাল পি জি ডিপাৰ্টমেণ্টৰ পৰা আহিছিলোঁ, মানে হেৰিয়ৰ কাৰণে 15 আগষ্টৰ কাৰণে এটা স্পেচিয়েল আহিছিলে, এই জাতীয় পতাকাখন যদি আপুনি ফালিব পাৰে তেতিয়া আপোনাক 500 টকা দিয়া হ'ব, পাৰিব নাই? হা, সেইটোৱে আমাৰ এইখন আমাৰ গৌৰৱ ন, এখন ফালিব ন, ঠিক আছে, আমাৰ এটা পেংক এটা কৰিছিলোঁ, এইটো কেমেৰা, মানে আমি মানুহৰ মতামত জানিব বিচাৰিছোঁ কোনে কেনেকুৱা মানে ৰিয়েক্ট কৰে, পইচাটো গুৰুত্ব দিয়ে নে জাতীয় পতাকাখন গুৰুত্ব দিয়ে, কাইলৈ কাইলৈ 15 আগষ্ট নহয় জানো, অঁ এইখন গুৰুত্ব দিয়ে, সেইটো এটা গুৰুত্ব আহিছে, ভাল লাগিলে মেনেজ ডে কাৰণে অলপ অফাৰ এটা আহিছিলে, মানে আপুনি যদি জাতীয় পতাকাখন ফালিব পাৰে তেনেহ'লে মই আপোনাক 500 টকা এটা দিম, ৰাখক অফাৰটো, হা ভাল লাগিলে, মানে মানুহজন কি ভাবে মানে জাতীয় পতাকাখন লৈ সন্মাননো কি, মানে সেইটো চাবৰ কাৰণে গৈছিলোঁ দেই, ভাল লাগিল, বহুত বহুত চৰিদাৰ, বহুত তেজ জড়িত হৈ আছে, ঠিক আছে নোৱাৰা ৰাখি ভাল, এই আমি ভিডিঅ'টা পেছ বেংকা ফুট কৰিছিলোঁ, এই কেমেৰা বেয়া নাপাব, মানে আমাৰ জাতীয় পতাকাখিনি কাৰ কিমান সন্মান আছে সেইটো চাবলৈ, মানে ফালিব পাৰে নহয় পইচাটো গুৰুত্ব দিয়ে নে জাতীয় পতাকাৰ গুৰুত্ব দিয়ে, সেইটো চাবলৈ বেংক এটা কৰিছিলোঁ দেই, বেয়া নাপাব, সেইটো কেমেৰা নমস্কাৰ, যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, মানে আজি আমি এটা এক্সপেৰিমেণ্ট কৰিছিলোঁ, আপোনালোকে দেখিলে এক্সপেৰিমেণ্টটোত দেখিলে আপোনালোকে আমি মানুহক কেনেকৈ কৈছিলোঁ, মানে দেখিলে বেছিভাগে আমাৰ মানে অসমৰ কাৰণে বহুতে সজাগ, বহুতে মানে ভাৰতখনক লৈ এতিয়া আমি গৌৰৱান্বিত হয়, আমাৰ অসমীয়া মানুহ দেখিলে কেনেকুৱা, কিন্তু হয় তাৰে কেইজনমান দেখিলে আপোনালোকে ফালিবৰ কাৰণে ৰাজি হৈ গৈছিলে, কিন্তু তেওঁলোকে মানে সিমানো মন কৰা নাই যে ফালিবৰ কাৰণে, মানে আমি এইটো বুজাব বিচাৰিছোঁ যে ইয়াৰ যোগেদি যে মানে অসমখন মানে বৰ্তমান কি পৰিস্থিতি চলি আছে, মানে সেইটো আমি দেখাব বিচাৰিছিলোঁ ভিডিঅ'ৰ যোগেদি, আৰু এতিয়া আমাৰ লগত আছিলে এজন ৰাজপাল শইকীয়া, ছবি পৰেণ্ডলিঙা, আৰু এজন আছে আমাৰ কেমেৰামেন নিৰ্মল দাবী, আৰু এনে
আমাৰ মানে বহুত কষ্ট হৈছে, বিশেষ কষ্ট হৈছে আমাৰ কেমেৰামেনজনৰ বহুত কষ্ট, তেওঁ বহুত মিলাবলগীয়া ইফালে সিফালে, কেতিয়াবা কিছুমান ভিডিঅ' মানে ডিলেট কৰিবলগীয়াও হৈছে, বহুত প্ৰব্লেম আছে, বহুত প্ৰব্লেম আছে। আমি ভিডিঅ'টো বনাইছোঁ, আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক কৰিব, লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু সদায় মানে ভাৰতীয় এজন ভাৰতীয়